চক সময়ে কথা স্পষ্টকৈ ক'লে যে তৰুণ গগৈ ডাঙৰীয়া এগৰাকী বিচক্ষণ ৰাজনীতিবিদ আছিল, এগৰাকী দক্ষ, খুব ডাইনামিক আৰু ভিজনাৰী এগৰাকী নেতা। নতুন অসমত যিটো এতিয়া নতুন যিটো আশাৰ যিটো সঞ্চাৰ কৰিলে, নতুন যিটো ফিল গুড ফেক্টৰ বুলি কয়, এতিয়া মানুহে এটা নতুন আশাৰ বতৰা পায়, এটা উন্নয়নৰ অগ্ৰগামী যিটো যাত্ৰা সেইটোৰ বাট এতিয়া আমি সকলোৱে দেখিছোঁ। এই গোটেই আধাৰটোৱে তেওঁ তৈয়াৰ কৰিছিল। গতিকে আমি তেওঁৰ মৃত্যুক এটা যুগৰ অৱসান বুলি কৈছোঁ, এটা ৰাজনৈতিক ধাৰাৰ শেষ হৈছে। আৰু তাৰ লগে লগে যিবোৰ মূল মূল কাম কৰিলে সেইবোৰ কিন্তু যুগান্তকাৰী কাম, বিশেষকৈ নতুন বিশ্ববিদ্যালয় গঢ়িলে, নতুন চিকিৎসা মহাবিদ্যালয় গঢ়িলে, আন কাৰিকৰী অনুষ্ঠান গঢ়িলে, ক্ৰীড়াৰ যিটো আন্তঃগাঁথনি এইটো উন্নয়ন কৰিবৰ কাৰণে প্ৰয়াস কৰিলে, বহুত বহুত মানে তেনেকুৱা ধৰণৰ বস্তু আহিল। তাৰ লগে লগে গাঁৱে ভূঞে আন্তঃগাঁথনিৰ উন্নয়ন, এইবোৰ কথাই মই ভাবোঁ মূল কথা। আৰু ছাত্ৰ সন্থাৰ দৃষ্টিভংগীৰে আমাৰো যিবোৰ বিষয় আছিল সেইবোৰ বিষয়ত খুব যোগাত্মক আছিল। আৰু মূল গণতান্ত্ৰিক যিটো চেতনা তেওঁৰ, যে আলোচনা বিলোচনাৰ মাজেৰে সমস্যাসমূহ সমাধান কৰিব লাগে বা বাট উলিয়াবৰ কাৰণে প্ৰয়াস কৰিব লাগে, সেই কথাটোত তেওঁ অতি গুৰুত্ব দিছিল। সেইকাৰণে আমাৰ যিবোৰ গণতান্ত্ৰিক আন্দোলন, আমাৰ যিবোৰ চোকা কঠোৰ সমালোচনা, সেইবোৰৰ প্ৰতি তেওঁ যথেষ্ট গণতান্ত্ৰিক মানসিকতাৰে শ্ৰদ্ধাশীল আছিল। আৰু সেইকাৰণে আমাক ত্ৰিপাক্ষিক আলোচনাটোত মূল উদ্যোগ লৈছিল। ভাৰত বাংলাদেশ সীমান্ত পৰিদৰ্শন কৰা বা চিল কৰা এইবোৰ কথা বতৰাত তেখেতৰ যথেষ্ট যোগাত্মক ভূমিকা আছিল। কাৰণ ত্ৰিপাক্ষিক আলোচনাত যিবোৰ মূল মূল বিষয় আলোচনা আছিল, অসম চুক্তি নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত কাৰ্যকৰী কৰা, ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ কাৰণে পাইলট প্ৰজেক্ট অনা, তাৰ লগে লগে বান গৰাখহনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰা, এইবোৰ তেওঁৰ দিনতে হৈছিল। আৰু তাৰ লগে লগে অসম চুক্তিৰ 6 নম্বৰ দফাও গুৰুত্বপূৰ্ণভাৱে তেওঁ লৈছিল। আৰু বিভিন্ন কেন্দ্ৰীয় চৰকাৰৰ যিবোৰ কমিটি, পিল্লাইৰ উদ্যোগত হোৱা কমিটি, এইবোৰ কমিটিত তেওঁৰ ভূমিকাটো যথেষ্ট যোগাত্মক আছিল। আৰু অসমত চলি থকা যিটো সহস্ৰ আন্দোলন, সেইটোকো আলোচনা বিলোচনা আৰু মানে এটা গণতান্ত্ৰিকভাৱে সমস্যাটো সমাধান কৰিবৰ কাৰণে প্ৰয়াস কৰিছিল। সেইকাৰণে গুপ্ত হত্যাৰ সময়ত ভাঙি পৰা অসমৰ সমাজ ব্যৱস্থা আৰু অৰ্থনীতিৰ যিটো ভেটি, সেই দুয়োটা শক্তিশালী কৰিবৰ কাৰণে, সুদৃঢ় কৰিবৰ কাৰণে তেওঁ প্ৰয়াস কৰিছিল। গতিকে আমি ভাবোঁ যে আমি এগৰাকী খুব দূৰদৰ্শী, জাতীয়তাবোধ সম্পন্ন আৰু বিচক্ষণ ৰাজনীতিবিদক অসমৰ জনগণে আমি হেৰুৱালোঁ। তেখেতৰ প্ৰতি আমি গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ, পৰিয়ালৰ প্ৰতি আমি গভীৰ সমবেদনা জনাইছোঁ আৰু ক'ব খুজিছোঁ যে এটা ৰাজনৈতিক যুগৰ অৱসান ঘটিল। এটা কথা কৈছোঁ যে নৱগ্ৰহ শ্মশানত তেওঁ শেষ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হ'ব। তেওঁলোকৰ পৰিয়ালে প্ৰথমতে চৰকাৰক আহ্বান কৰিছিল যে এটুকুৰা মাটি দিয়ক মহানগৰীতে, কিন্তু বৰ্তমান সময়লৈকে চৰকাৰৰ তৰফৰ পৰা কোনো ধৰণৰ তেওঁলোকক সঁহাৰি দিয়া নাই, যাৰ বাবে নৱগ্ৰহ শ্মশানতে শেষ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰিব লাগিব বুলি ইতিমধ্যে পৰিয়ালৰ লোকক জানিবলৈ দিছে। সেইটো প্ৰয়োজন আছিল, কাৰণ এইটো এটা ঘৰুৱা পৰিয়ালৰ ফালৰ পৰা এটা যুক্তিপূৰ্ণ এটা দাবীয়ে উঠা, দাবী নহয় এটা আহ্বানেই জনাইছিল। কাৰণ এগৰাকী বিশেষ ব্যক্তিক বিশেষ হিচাপে ৰখাটো অত্যন্ত প্ৰয়োজন। ৰাজহুৱাভাৱে সমাধি তেখেতৰ ৰখা, তাৰ লগে লগে তেখেতক এটা বিশেষ সুকীয়া স্থানত সুকীয়া মৰ্যাদাৰে তেখেতৰ সমাধি গঢ়িবৰ কাৰণে চৰকাৰে চেষ্টা কৰিব লাগিছিল। এইটো এটা প্ৰয়োজনীয় কথা আছিল। মই ভাবোঁ যে এনেকুৱা ধৰণৰ কথা বতৰাবোৰ চৰকাৰে খুব নিৰ্মোহভাৱে বিশ্লেষণ কৰি তেওঁলোকে সিদ্ধান্ত ল'ব লাগে, কাৰণ আন ৰাজনীতিবিদৰ লগত তৰুণ গগৈ ডাঙৰীয়াৰ তুলনা নহয়। আৰু সেইকাৰণে মানুহৰ, সকলো মানুহৰ এটা মানে তেখেতৰ এই মৃত্যুৱে সকলোকে কন্দুৱাইছে, তেখেতে মৰম পাইছে ৰাইজৰ, আৰু কোনো দল সংগঠন নিৰ্বিশেষে সকলোৱে এই মৃত্যুটোত অতি মানে আঘাত পাইছে, অতি দুখ পাইছে আৰু সকলোৱে একেমুখে স্বীকাৰ কৰিছে যে এগৰাকী অতি বিচক্ষণ, এগৰাকী শক্তিশালী, এটা সুদূৰপ্ৰসাৰী চিন্তা থকা, ভিজনেৰী মাইণ্ডছেট থকা এগৰাকী ব্যক্তি আছিল। গতিকে সেইধৰণে অসমৰ ৰাইজে মনত ৰাখিব আৰু এই যিবোৰ মানৱীয় যিবোৰ আবেদন বা যিবোৰ পৰিয়ালৰ ফালৰ পৰা যিবোৰ আহ্বান, এইবোৰ চৰকাৰে আচলতে শুনাটো উচিত, গুৰুত্ব সহকাৰে লোৱাটো উচিত। তেওঁ আটাইতকৈ ভাল লগা গুণটো কি আছিলে, আপুনি কি বুলি ভাবে? ভাল লগা গুণটো শিশুসুলভ মানসিকতা, য'ত শিশুসুলভ মানসিকতাত কেতিয়াও মানে এটা নিষ্পাপ এটা মন থাকে, কেতিয়াও কোনো ধৰণৰ কুকৃত মানসিকতাৰে কাম কাজ নকৰে,
সেইকাৰণে যিমান অন্যায় কৰাৰ পিছতো তেওঁ কিন্তু কাকো অন্যায় কৰা নাই। তেখেতক যথেষ্ট হানিছে, খুচিছে, অন্যায় কৰিছে, তেখেতৰ বিৰুদ্ধে ৰাজনীতি কৰা হৈছে, কিন্তু তেওঁ খুব যুগাত্মকভাৱে সকলো গ্ৰহণ কৰিছে, সকলো গ্ৰহণ কৰি সকলোকে দিছে, মানে হৃদয় উজাৰি বেলেগক দিছে আৰু তাৰ বিপৰীতে তেওঁ পাইছে বিভিন্ন ধৰণৰ ঘাত প্ৰতিঘাত। কিন্তু সেইটো হাঁহি হাঁহি তেওঁ গ্ৰহণ কৰিছে। এইটো শিশুসুলভ চেতনা, পবিত্ৰ মানসিকতা মানুহৰ, গতিকে সেইটো আচলতে সকলোৰে কাৰণে অনুকৰণীয়। আৰু আমি, কাৰণ আমি সমাজকহে ভাল পাওঁ, আমাৰ দায়বদ্ধতা ৰাজ্যখনৰ জাতিটোৰ উন্নয়ন, গতিকে আমি ভাবোঁ যে সেই চিন্তাৰে, সেই দৃষ্টিভংগীৰে আমি সকলো আগবঢ়াটো অত্যন্ত প্ৰয়োজন, আৰু সেই আদৰ্শসমূহ তেখেতৰ মাজত দেখা পোৱা গৈছে।